নমস্কাৰ আস্থা অসমীয়া উপন্যাস পাঠ অনুষ্ঠানটিলৈ আপোনালোক সকলোকে আমন্ত্ৰণ জনালোঁ আজিৰ উপন্যাস পাঠ অনুষ্ঠানটিত পাঠ কৰিবলৈ লৈছোঁ ডিম্বেশ্বৰ বৰাদেৱৰ দ্বাৰা ৰচিত উপন্যাস স্বপ্নালী সন্ধ্যা এই উপন্যাসখনৰ এই দ্বিতীয়টো খণ্ড আজি পাঠ কৰিবলৈ লৈছোঁ দুই আঘোণৰ কুঁৱলীয়ে বাট এৰি দিয়াৰ আগতেই যাত্ৰা আৰম্ভ হ'ল কটনৰ ল'ৰাৰ হোষ্টেল আৰু ছোৱালী হোষ্টেলৰ কিছুমান ল'ৰা ছোৱালী বনভোজলৈ যাব ছোৱালী হোষ্টেলে কলৈ যাব কথাটো অতি গোপনে ৰখাৰ পিছতো কেনেকৈ ফাদিল হৈ গ'ল কোনেও ক'ব নোৱাৰে অৱশ্যে কথাটো যে ছোৱালীৰ মুখৰ পৰাই প্ৰকাশ পাইছে তাত কাৰো সন্দেহ নাই কাৰণ কোনো ছোৱালীয়ে বয়ফ্ৰেণ্ডক কলৈ যাব নিশ্চয় নোকোৱাকৈ থকা নাই দুয়ো দলৰে লক্ষ্যস্থান ভৈৰৱ কুণ্ড মাজবাট তিনিআলিতে দুয়ো দলৰ বাছ লগালগি হ'ল তাৰপিছত আৰু দুয়োখন বাছৰ পৰাই বিহু নাম হুহুৰি কিৰিলিৰ প্ৰতাপত ৰাস্তাৰ কাষৰ মানুহে ত্ৰাহি মধুসূদন দেখিলে ছোৱালীহঁতৰ মাইক নাছিল মানে চুপে চাপে যোৱাৰ কথা আছিল কিন্তু য'ত ঘৰ শত্ৰু বেভীখন থাকে তাত জানো কিবা গোপনীয়তা থাকে ল'ৰাহঁতৰ কিন্তু মাইক চাইক সকলো আছে খাৰুপেটীয়া পোৱাৰ পিছতে দুয়োখন বাছৰে প্ৰতিযোগিতা চলিল কোন আগবাঢ়িব পাৰে গতিকে এবাৰ যদি ছোৱালীহঁতৰ বাছখন আগবাঢ়ে তাৰপিছতে ল'ৰাহঁতৰ বাছ আগবাঢ়ে তেনেকৈ যাওঁতে এবাৰ ছোৱালীহঁতৰ বাছে ৰাস্তাৰ কাষত থকা কুকুৰ এটা চেপি মাৰিলে তাৰপিছতে ছোৱালীহঁতৰ অভিভাৱিকাৰূপে যোৱা অধ্যাপিকা তিনিগৰাকীয়ে ড্ৰাইভাৰৰ কাষত বহি লৈ লাহে লাহে চলোৱাৰ নিৰ্দেশ দিলে তাৰপিছত আৰু জোৰেৰে চলাবলৈ উচতাই দিয়া ছোৱালীকেইজনীৰ কৰ্তৃত্ব নৰজা হ'ল অৱশ্যে আগবাঢ়ি যোৱাৰ কাৰণ আছে দেওবাৰ বা অফিচ কাছাৰী বন্ধৰ দিনত বনভোজ খোৱা দলৰ সংখ্যা কেতিয়াবা বিছ পঁচিছৰ কাষচুৱেগৈ গতিকে সুবিধাজনক মানে সন্মুখত ভাল ঠাই পোৱা নাযায় ছোৱালীহঁতৰ সেই যুক্তি অধ্যাপিকা বাইদেউকেইজনীয়ে নামানিলে ভৈৰৱ কোনটো সৰু ঠাই নহয় অসম আৰু ভূটানৰ বিশাল সীমান্ত অঞ্চল ধনশিৰি নদীখনৰ উত্তৰ পূৰ্বে ভূটান আৰু দক্ষিণ পূৰ্বে অসম ধনশিৰি নামৰ নদীখন খৰালি ঠায়ে ঠায়ে শিলে শিলে বগাই পাৰ হ'ব পাৰি আৰু খোজকাঢ়ি পাৰ হ'লে একাঠু কঁকালৰ বেছি পানী নহয় নিৰ্মল পানী পানীৰ তলত বেজী এটা পৰি থাকিলেও দেখা যায় পানীৰ সুত অতি শৰতৰ সাধাৰণ অৰ্থত সাপৰ নেচিঙা সুত বুলি ক'ব পাৰি বাৰিষা ৰাক্ষসী চামুণ্ডাৰ মূৰ্তি ধৰি দুয়োপাৰে তাণ্ডৱ নৃত্য আৰম্ভ কৰে তেতিয়া আৰু মানুহ গৰু জীৱ জন্তু একো পাৰ হ'ব নোৱাৰে পাৰত থকা গছ বগৰাই থিয়কৈ লৈ আহে দুটা মাতণ্ড হাতীৰ মাজত লগা যুঁজত চিঞৰি থকাৰ দৰে পানীয়ে চিঞৰি থাকে পানীত নমাটো দূৰৰ কথা পাৰত থিয় হৈও থাকিবলৈ ভয় লাগে ভূটানৰ আকাশ চোৱা পাহাৰৰ গৰাখহে গৰাখহা পানীৰ ঢৌৰ চিটিকনীয়ে অসমৰ ভূমি স্পৰ্শ কৰে মাজবাট নামৰ ঠাইত ল'ৰাহঁতৰ বাছখন চাহ খাবলৈ ৰখোৱাৰ সুবিধাতে ছোৱালীহঁতৰ বাছখন আগবাঢ়ি গ'ল তাৰপিছত আৰু পাছ পেলোৱাৰ কোনো প্ৰশ্নই নাই মাজবাট নামৰ ঠাইখনৰ পৰাই উত্তৰলৈ যোৱা পথছোৱা ঠেক আৰু শিলগুটি দিয়া ৰাস্তা দুয়োখনৰ সন্মতি নহ'লে ক্ৰছ কৰাৰ কাৰো সাধ্য নাই গতিকে ল'ৰাহঁত প্ৰতিযোগিতাত আগবাঢ়িও শেষত পৰাস্ত হ'ব লগা হ'ল ছোৱালীহঁতৰ বাছৰ খিৰিকীৰে বুঢ়া আঙুলি দেখুৱাই বিজয়ৰ নিচা নোওৱাই আগবাঢ়িল পথাৰৰ ধান কটাৰ কাম তেতিয়াও শেষ হোৱা নাছিল মানুহ তল যোৱা ধান ৰাস্তাৰ দুয়ো কাষৰ সোণালী শস্যই মন প্ৰাণ হৰিণিয়ে ওদালগুৰি পাৰ হোৱাৰ পিছতে ৰাতিপুৱাৰ ৰ'দৰ পোহৰত হিমালয়ৰ পাতদেশ বগা হৈ জিলিকি থকাৰ দৃশ্য দেখিবলৈ পোৱা যায় সৰুজৰ সোণোৱালী ৰ'দৰ কিৰণ পৰি হীৰা মুকুতাৰ দৰে তিৰবৰাই থাকে যিমানেই ভূটান পাহাৰৰ কাষ চাপি যোৱা যায় সিমানেই ভূটান পাহাৰৰ সেউজীয়া দৃশ্যই মন প্ৰাণ হৰিণিয়ে চিৰ সেউজীয়া ভূটান আৰু অসমৰ মাটিয়ে সোণগুটিৰ ভৰত হাঁহে আৰু ভূটানৰ মাটিয়ে সোণৰ অসমলৈ চাই মূৰ দুৱাই দিনৰ এঘাৰ বজামানত গৈ বাছখন ভৈৰৱকুণ্ড পালেগৈ বাছৰ পৰা নামিয়ে স্বপ্নালীহঁতে দেখিলে শিলনীখনত অতি কমেও পঞ্চাছটামান বনভোজৰ দলে ৰন্ধা কাম আৰম্ভ কৰিছে বনভোজ মানেই সীমাহীন আনন্দ ডেকা বুঢ়া কোন চিনিব নোৱাৰি উত্তৰ পাৰে ভূটান আৰু দক্ষিণ পাৰে অসম অসমৰ মাটিত বনভোজ দলৰ সেৱাৰ বাবে গৰম পানীৰ দোকানৰ সীমা নাই ভুটীয়া সুৰাৰ অবাধ দোকান এটা চামে সুৰাৰ ৰাগীত আপোন পাহৰা হৈ চিঞৰ বাখৰ কৰি নাচি বাগি পোকে কামোৰা গৰুৰ দৰে জঁপিয়াই ফুৰিছে গতিকে ছোৱালীহঁতৰ দলটো বেছি দূৰলৈ নগৈ বিৰাট সিমলু গছ এজোপাৰ কাষতে ৰ'ল তাৰ পৰা নদীখনলৈকো বেছি দূৰ নহয় আৰু খোৱা বোৱাৰ বাবেও বেচ বহল সমান ঠাই আছে গতিকে ছোৱালীহঁতে ৰান্ধনীৰ লগতে লাগি মেলি বাছৰ পৰা বয় বস্তু নমালে জুই ধৰি চাহ বহাই দিলে তাৰপিছত চাহ বিস্কুট কণী আদি খাই সৰু সৰু দলত বিভক্ত হৈ ফুৰিবলৈ গ'ল যাৰ যাৰ কেমেৰা আছে সিহঁতবোৰে সুন্দৰ প্ৰাকৃতিক দৃশ্যাৱলী তোলাৰ বাবে আগবাঢ়িল চকুৰে মনিব পৰালৈকে নানা আকাৰৰ শিলনী বুলি ক'ব পাৰি নদীখন আমাৰ খৰালিৰ ব্ৰহ্মপুত্ৰৰ সমান বহল যেন লাগে শিলৰ মাজে মাজে পানী বৈ আছে নানা আকাৰৰ মৰমলগা শিল এটাৰ পিছত এটা বুটলিবলৈ মন যায় বগা কলা ৰঙা কিমান যে আকাৰৰ কিমান যে ৰঙৰ শিলগুটি যেন কোনো শিল্পীয়ে নিপুণ হাতেৰে সৃষ্টি কৰি তাত সিঁচি থৈছে তাৰ মাজে মাজে একোজোপা জাওবনে তাৰ সৌন্দৰ্য দুগুণে চৰাইছে জাও বননিৰ মাজে মাজে মাদুৰি তোলাৰ গছবোৰৰ সিমূৰ শিৰলু শিৰলু পাতে সৰগৰ নন্দন কাননৰ কাল্পনিক ছবিখন মনলৈ আনে স্বপ্নালী বৰ্ণালী আৰু অপৰূপা তিনিওজনী একেটা ৰুমতে থাকে কলেজৰ পঢ়াৰ বিষয়ো একেই সেয়ে তিনিওজনী নলেগলে লগা বান্ধৱী এজনীৰ দাঁতত ভাত এটা লাগিলেও বাকী দুজনীয়ে গম পায় তিনিওজনীৰে ভাল বেয়া মনৰ গোপন কথা তিনিওজনীয়ে জানে স্বপ্নালীৰ মনত এটাই দুখ তাইৰ কোনো বয়ফ্ৰেণ্ড নাই অৱশ্যে কলেজত নাম লিখা মাত্ৰ এটা বছৰহে হৈছে বৰ্ণালী আৰু অপৰূপাৰ ভালপোৱা ল'ৰা আছে দুয়োৰে প্ৰেমিক এইখন গুৱাহাটীতে আছে মানে চাকৰি কৰে গতিকে বি এ পাছ কৰাৰ পিছতে সিহঁতৰ মনৰ ল'ৰাকেইজনৰ লগত বিয়া হ'ব বৰ্ণালী আৰু অপৰূপা মাহত এবাৰ হোষ্টেলত লগ ধৰিবলৈ আহে দুই তিনি মিনিটমান কথা পাতি গুচি যায় ঐ স্বপ্নালী কলেজত পঢ়িবলৈ আহি হা হুমুনীয়া কাঢ়িয়ে থাকিবিনে মানে বুৰ্বক দেখুৱাইছ কিয় মানে তোৰ কোনো নাই নেকি কিয় নহ'ব মা দেউতা ভনী ভাইটি চব আছে তাৰমানে তই মা দেউতাৰ বৰ জীয়ৰী কিন্তু তোক আমি সেইবোৰ কথা সোধা নাই নহয় মই একো বুজা নাই তোৰ ভালপোৱা ল'ৰা নাই ঢেট নাই আমাৰ সেইবোৰ দেউতাই গম পালে দুচেও কৰিব তাৰমানে তহঁতৰ ঘৰলৈ কোনো ডেকা ল'ৰা নাহে নাই নাই নাহে ইয়াততো তোক দেউতাৰে চকীদাৰী কৰি নাথাকে তোৰ দৰে পৰি এজনীক ভালপোৱা ল'ৰা এইখন কলেজত বহুত আছে সেইটো কথা তই নিজে বুজি নাপালেও আমি বুজি পাওঁ অপৰূপাই ক'লে ঐ স্বপ্নালী তই বাৰু চিনেমা চা নে নাচা অসমীয়া চিনেমা আহিলে মা দেউতাৰ লগত যাওঁ তাইৰ সৰলতাত বৰ্ণালী আৰু অপৰূপাই হাঁহি দিলে হয় বৰ সৰল মনৰ ছোৱালী ডিব্ৰুগড় টাউনৰ আমোলাপট্টিত ঘৰ সেইফালৰ পৰা তাই যিমানখিনি আগবঢ়া হ'ব লাগিছিল সিমানখিনি নহয় একা বেকা কথা তাই বুজি নাপায় মাক দেউতাকৰ কঠোৰ শাসনত ডাঙৰ হোৱা ছোৱালী হোষ্টেলৰ পৰা কলেজলৈ যোৱা বাট চোৱা তল মূৰ কৰি যায় লগত জাক জাক ছোৱালী যায় হোষ্টেলৰ পৰা কলেজলৈ দূৰ বেছি নহয় সেইমতে তাই পঢ়াটো বেয়া নহয় মেট্ৰিকত অসমীয়াত লেটাৰ পাইছিল শিলৰ দম এটাত সিহঁত তিনিওজনী বহিল তাৰ পৰাই দেখিছে বহু দুখ পাহাৰটোৰ পৰা হৰ হৰাই নিজৰা এটা নামি আহিছে তলত য'ত পৰিছেহি সেইখিনি ঠাই কুঁৱলীয়ে আৱৰা অন্ধকাৰ যেন হৈ আছে তাৰ পৰা সিহঁত বহু নীলগত বহিছে যদিও চেচা চেঁচা পানীৰ ভাৱ এটাই সিহঁতকো চুইছেহি অতি মিহি হিমকণিকাৰ দৰে গাত পৰিছে তিনিওজনীয়ে বুজাব নোৱাৰা প্ৰকাশ কৰিব নোৱাৰা আনন্দ বিফুৰ খাম বুলি বখলীয়া লোৱা কমলা হাততে আছে এনে প্ৰাকৃতিক দৃশ্য চিনেমাত দেখা আৰু বাস্তৱত দেখাৰ মাজত আকাশ পাথল পাৰ্থক্য আছে অপৰূপা আৰু অলপ আগবাঢ়ি যাওঁ ব'ল না নহ'লে সিপাৰলৈ গৈ সৌ শিলটোৰ ওপৰত উঠি ভালকৈ চাব পাৰিম বাঘহে টানি নিয়াৰ আগতে কোনোবা ডেকা লৰাই টানি বনভোজ মুখেৰে বাহিৰ কৰি দিব পাবি মজাটো বৰ্ণালীয়ে ক'লে কিবা চাবলৈ হ'লে দূৰৰ পৰাই চাবি কাষলৈ গৈ একো দেখা নাপাওঁ বোলে দূৰৰ পৰ্বতহে দেখিবলৈ শুৱনি গতিকে সিহঁত তিনিওজনীয়ে চেণ্ডেল খুলি আঁঠুলৈকে চেলোৱাৰ কোচাই চেঁচা পানীত ভৰি সোমোৱাই দিলে অলপ সময়ৰ পিছতেই সিহঁত তাৰ পৰা নামি আৰু পোবলৈ গৈ থাকিল সেইফালে সিমানখিনি গণ্ডগোল নাই ডেকা বুঢ়া মাইকী মানুহ লগত যোৱা দুটামান দল আছে তেওঁলোকে নিজেই ৰন্ধা বঢ়াৰ কাম কৰিছে সেইখিনিতে নদীখনে কিলাকুটিৰ ভাজ এটা লৈছে ব্ৰহ্মপুত্ৰৰ উমানন্দৰ দৰে নদীৰ মাজতে শিল এটা জিলিকি আছে হয়তো বাৰিষা শিলটো পানীত ডুব যায় শিলটোৰ কাষতে আওজি কোনোবা ল'ৰা এটাই ছবি আঁকি আছে ল'ৰাটোৰ লগত কোনো নাই তিনিওজনীয়ে তাক জোকোৱাৰ বাবে আলোচনা কৰি খুপি খুপি আগবাঢ়িল আৰু অলপ দূৰ গৈয়ে সিহঁতে ল'ৰাটোক চিনি পালে সিহঁতৰ কলেজৰে স্বৱনম কাশ্যপ স্বৱনম কাশ্যপ শোণিতপুৰৰ ৰূপকৰ বুলি তাক কলেজৰ বাঘৰ আগতেল খোৱা ছোৱালীহঁতে জোকায় কোনোবাই তাক অনিৰুদ্ধ কোঁৱৰ বুলিও জোকায় সি নিৰ্বিকাৰ কাকো কোনো উত্তৰ নিদিয়ে তাৰ কোনো দল নাই হোষ্টেলত ছিট পাইছিল ল'ৰাৰ উৎপাতত থাকিব নোৱাৰি হোষ্টেলৰ পৰা গুচি গৈ ভাড়াঘৰত থাকে হয় স্বপ্নম কাৰ্তিক যেন ধুনীয়া ল'ৰা ছোৱালীৰ দৰে কোমল যেন লাগে তাৰ মুখখন পঢ়াত বৰ ভাল মেট্ৰিকত অসমৰ ভিতৰত তৃতীয় স্থান পোৱা ল'ৰা কথা বেছি নকয় সুন্দৰ ছবি আঁকে কবিতা লিখে কলেজ মেগাজিনৰ বেতুপাতৰ ছবি আঁকি পুৰস্কাৰ পোৱা ল'ৰা তাৰ ৰূপ আৰু চেহেৰা দুয়োটাই গাভৰু ছোৱালীৰ হেঁপাহৰ বস্তু সঁচা কথা স্বপ্নম যদি ল'ৰা নহয় ছোৱালী হ'লহেঁতেন তেন্তে হয়তো বাহিৰলৈ ওলাব নোৱাৰিলেহেঁতেন প্ৰেমিক নামৰ ভেনামাখিৰ অত্যাচাৰৰ আঁঠুৱা তৰি সোমাই থাকিব লগা হ'লহেঁতেন সদায় দেখি থকা ল'ৰা বৰ্ণালীহঁতে প্ৰায়ে কলেজ লাইব্ৰেৰীত কিতাপৰ মাজত ডুব গৈ থকা অৱস্থাত দেখে কোনো ছোৱালীৰ চকুলৈ সি মূৰ তুলি নাচায় স্বপ্নালীয়ে অৱশ্যে স্বৱনমক কোনোদিনেই দেখা নাছিল প্ৰথমতে স্বপ্নালীয়ে জলকোঁৱৰ বুলি ভয় খাইছিল সঁচাকৈয়ে স্বৱনমৰ ৰূপৰ তুলনা নাই সিহঁত তিনিওজনীয়ে স্বৱনমলৈ অপলক দৃষ্টিৰে চাবলৈ ধৰা দেখি তাৰ সঁচাকৈয়ে লাজ লাগি গৈছিল হঠাতে সি ছবি আঁকিবলৈ এৰি সিহঁতলৈ চালে স্বপ্নালীৰ চকুৱে চকুৱে পৰাত তাইৰ সেই বিশেষ হাঁহিটো মাৰি দিলে যিটো হাঁহিক তাইৰ লগৰ ছোৱালীবোৰে মনালিচাৰ হাঁহি বুলি ঠাট্টা কৰে অৱশ্যে স্বপ্নালীৰ সেই হাঁহিটো হজম কৰিব পৰা ক্ষমতা প্ৰায়বোৰ ল'ৰাৰে নাই স্বপ্নালী স্বপ্নালী নামৰ সাৰ্থকতা আছে এহাল মুদুমুদু কৰা চকু নাকটো জোঙা দাঁত দুপাৰি মুকুতামণিৰ দৰে অলপ শকত আৰু গাৰ ৰংটো সিমান বগা গোলাপৰ পাপৰিৰ দৰে নহয় চেহেৰাটো অতি আকৰ্ষণীয় তাইৰ চাৱনিটো কামনাৰ ৰঙেৰে বুলোৱা তাইৰ ৰূপত স্বপ্নমো আহত নোহোৱাকৈ থকা নাছিল অথচ সি অন্য নব্বৈজন ল'ৰাৰ দৰে ছোৱালী পাগল নহয় স্বৱনম ৰূপ আৰু কমনীয়তাই স্বপ্নালীক বাৰুকৈয়ে মহি পেলালে হয়তো সেয়ে তাইৰ প্ৰথম প্ৰেম প্ৰেমত পৰিলে কি হয় তাই জনা নাছিল স্বৱনমক দেখাৰ পিছত তাইৰ বুকুৰ মাজখিনিতে দুকৈ কঁপনি এটা উঠিছিল গাটো কিবা ৰাইজাই লাগিছিল উঠ দুখন শুকাই গৈছিল ভৰিৰ বুঢ়া আঙুলিৰ পৰা মূৰৰ চুলিলৈকে কিবা এটাই ৰিমজিমাই গৈছিল হয়তো স্বৱনমৰো সেয়ে হৈছিল তাইলৈ সি পলক নমৰাকৈ একেথৰে বহুত সময় চাই আছিল তাৰ উঠ দুখন সঘনে কঁপি উঠিছিল তাইৰ পদুমৰ ঠাৰিৰ দৰে মসৃণ কলাফুল দুটা দেখি স্বৱনামৰ শিল্পী মনে হাহাকাৰ কৰিছিল বৰ ধুনীয়া কলাফুল সি মনতে কেইবাবাৰো আওৰালে স্বপ্নালীৰ দুপাতাখনো বুকুৰ উপত্যকাৰ মাজত সোমাই পৰিছিল তাইৰ উঠন বুকুৰ সৌন্দৰ্যই তাৰ শিল্পীসত্তাক কঁপাই তুলিছিল বৰ্ণালী আৰু অপৰূপা কেতিয়াবাই তাইৰ কাষৰ পৰা আঁতৰি গৈছিল স্বৱনামো এটা সময়ত ছবি অঁকাৰ সঁজুলিবোৰ সামৰি তাইৰ চকুৰ আগৰ পৰা যাদুৰ দৰে অন্তৰ্ধান হৈছিল বৰ্ণালীহঁতে অলপ দূৰৰ পৰা তাইৰ আহত হৃদয়ৰ হাহাকাৰবোৰ চাই হাঁহি আছিল স্বপ্নালী তই তাতে ৰূপ কোঁৱৰৰ বাবে তপস্যা কৰি থাকিবিনে তোৰ ৰূপ কোঁৱৰ কোনোবা লংকা পালেগৈ ভাত খাবৰ হ'ল বোধহয় আহ আকৌ তেতিয়াহে তাইৰ স্বপ্নভংগ হৈছিল তাইৰ চকুৰ আগত ৰূপ কোঁৱৰ নাই মাত্ৰ নিমজ শিলচটা পৰি আছে তাইৰ বুকু কপোৱা হুমনীয়াহেটা ওলাই আহিল